সম্বন্ধে বলা হলে সকলকে সমাধান জন্য সমস্যা তুলে আজি মই আকৌ এটা ভিডিঅ' আপোনাক উঠাইছো। আজি ভিডিঅ'ত মই আপোনাক দেখাম আপোনালোকে কেনেকে এটা এডচেন্স একাউণ্টত দুটা ইউটিউব চেনেল কেনেকে লিংক কৰিব। ভিডিঅ'টো আপোনাৰ কথা কথা কওঁ, আপুনি যদি মোৰ ভিডিঅ'বিলাক চাই যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। কাষত থকা বেলেগ দুটি ভিডিঅ' যাতে আহিবলৈ যোনবোৰ মই ভিডিঅ' দুটা ন'টিফিকেশ্যন আপোনালোকে সঠিকভাৱে পাই যাওঁ। পাছত আপুনি আপোনাৰ লেপটপ বা ডেস্কটপত ইণ্টাৰনেট কানেকশ্যন আহিব, যিহেতু মই লেপটপত কৰি আছোঁ আপোনালোকে ডেস্কটপতো কৰিব পাৰে মোবাইলটো কৰিব, কিন্তু এটা ভাল ইণ্টাৰনেট কানেকশ্যন ৰাখিব। ঠিক আছে, ভিডিঅ'টো আৰম্ভ কৰোঁ। পাছত আপুনি গুগল ক্ৰোম ব্ৰাউজাৰ খুলি ল'ব, খুলি লোৱাৰ পাছত আপোনাৰ এডচেন্স একাউণ্ট যোনটো আছে লগ ইন কৰি ল'ব। ঠিক আছে, লগ ইন কৰাৰ পাছত আপুনি এই ৱেবছাইটত দেখিছে তিনিডাল ডেচ আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ পিছত তললৈ যাব, তলত একাউণ্ট বুলি যোনটো অপশ্যন আছে ইয়াতে ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ পিছত তলত তললৈ আহিব, দেখিছে এক্সেছ এণ্ড অথৰাইজ, এইটো ভালকৈ ওলোৱা নাই, অথৰাইজেশ্যন এইটো এক্সেছ এণ্ড অথৰাইজেশ্যন ক্লিক কৰি দিব। তাৰপিছতে অলপ দেৰি ৰ'ব, ইয়াতে আহিব। তললৈ লৈ গৈছোঁ মই, যিহেতু মোৰ এটা একাউণ্ট এক্টিভ হৈ আছে এইটো দেখিছে, আৰু এইটো ষ্টেটাছটো এক্টিভ দেখাইছে। মই এডমিন এক্সেছ কৰিব পাৰোঁ, যিহেতু মই মোৰ নেক্সট ইউটিউব চেনেল ইয়াতে এক্সেছ কৰিম। তাৰ কাৰণে মই কি কৰিব লাগিব, ইমেইল আই ডি দিব লাগিব, মোৰ যোনটো মানে মই ইউটিউব চেনেল এড কৰিম তাৰ ইমেইল আই ডি দিব লাগিব। আপুনি আপোনালোকৰ ইমেইল আই ডিটো কৰি ল'ব, মই মোৰ ইমেইল আই ডিটো ইয়াতে পোষ্ট কৰি দিছোঁ। পোষ্ট কৰি দিয়াৰ পিছত আপুনি ইনভাইট ইউজাৰ অপশ্যনটো দেখিছে কাষত, ইয়াতে আপুনি ক্লিক কৰি দিব। দেখিছে ইয়াৰ ইনভাইট হেজ বিন চেণ্ট টু দিচ ইমেইল এড্ৰেছ। অলৰাইট, এতিয়া আপুনি নিজৰ ইমেইল এড্ৰেছটো দি লগ ইন কৰি ল'ব জিমেইলটো। জিমেইলটো লগ ইন কৰাৰ পিছত মই যিটো লগ ইন কৰি দিছোঁ ইয়াতে আপোনাৰ এনেকৈ ইণ্টাৰফেচখন ওলাব, ৰিলোড কৰি দিম মই। এতিয়া ৰিলোড কৰি দিয়াৰ পিছত আপুনি দেখিবলৈ পাব গুগল এডচেন্সৰ এটা ইমেইল আহিব। দেখিছে ফাৰ্ষ্টত যোনটো ইমেইল আহিছে, ইউ হেভ বিন ইনভাইটেড টু এক্সেছ এন এডচেন্স একাউণ্ট। ঠিক আছে, এইটো মই এতিয়া অপেন কৰিম। অপেন কৰি দিয়াৰ লগে লগে ইণ্টাৰফেচখন কেনে ওলাব আপোনালোকে চাব। ইয়াত দেখিছে কিছুমান ৰুলছ আছে, এই যোনটো লিংক পঠিয়াইছে আপোনালোকে এই লিংকটো অকল লিখিছে ইয়াত 20 দিনলৈকে ভেলিডিটি আছে, তাৰপাছত যদি আপুনি এই লিংকটোত এক্টিভেশ্যন কৰে তেতিয়া নহ'ব। ঠিক আছে, আৰু আপোনাৰ বয়স 18 বছৰতকৈ এবভ হ'ব লাগিব, এটলিষ্ট মানে 18 ইয়াৰ্ছ হ'ব লাগিব। তাৰপৰা আপুনি চাব ইয়াতে তলত দেখিবলৈ পাইছে চাগে, এইটো যোনটো মই ইমেইল এড্ৰেছ এতিয়া দিলোঁ সেইটো ষ্টেটাছটো পেণ্ডিং দেখাইছে, আৰু মই এক্সেছ কৰিব নোৱাৰোঁ। তাৰ কাৰণে মই কি কৰিব লাগিব, এটা যোনটো ইমেইল মোৰ ইয়াত আহিছে সেইটো মই ভেৰিফিকেশ্যন কৰিব লাগিব। ইয়াতে ক্লিক কৰি পেলাই ভিজিট দিছ লিংকটোত ক্লিক কৰি দিম, ক্লিক কৰি দিয়াৰ লগে লগে নেক্সট ষ্টেপত গুচি যাব। নেক্সট ষ্টেপত গুচি যোৱাৰ পিছত ইয়াতে দেখিছে ইমেইল এড্ৰেছটো দেখাইছে, আৰু ইউ উইল ইনভাইটেড টু জইন এডচেন্স একাউণ্ট উইথ পাব্লিচাৰ আই ডি দিছ ইজ ষ্টেণ্ডাৰ্ড, ইউনিট টু এটলিষ্ট 18 ইয়াৰ্ছ অ'ল এণ্ড নিউজ দিছ অ'কে। এতিয়া মই কি কৰিম, এইটো যোনটো ইমেইল এড্ৰেছ আছে যোনটো মই নিউ এড কৰিছিলোঁ ইয়াতে ক্লিক কৰি দিম। এটা ক্লিক কৰি আছে মোক পাছৱৰ্ড খুজিব, নেক্সট নেক্সট কৰি দিম। এতিয়া মোক পাছৱৰ্ডটো খুজিব, মই যিহেতু পাছৱৰ্ডটো দি দিম ইয়াতে। দি পেলাই মই নেক্সট কৰি দিম। দেখিছে থেংক ইউ ফৰ জইনিং এডচেন্স ছাকচেছফুলি এডেড, দিছ ইজ মাই ইমেইল এড্ৰেছ এণ্ড টু এডচেন্স একাউণ্ট উইথ পাব্লিচাৰ আই ডি দিছ দিছ দিছ। এতিয়া মই মোৰ ষ্টেটাছটো চেক কৰিম যে সেইটো এডচেন্স একাউণ্টত এইটো ইউটিউব চেনেলৰ লিংক আহিছে নাই। এতিয়া চাওঁ তললৈ মই কৰি দিছোঁ, তললৈ কৰি দিয়াৰ পাছত এতিয়া যিহেতু পেণ্ডিং দেখাইছে তাৰ বাবে মই কি কৰিব লাগিব, ৰিফ্ৰেছ কৰিব লাগিব। ৰিফ্ৰেছ কৰি দিয়াৰ পিছত নেক্সট ইণ্টাৰফেচখন যোনখন ল'ব চাব, মই তললৈ কৰি দিম। তললৈ কৰি দিয়াৰ পিছত ইয়াত দেখিছে ষ্টেটাছটো এক্টিভ হৈ গৈছে, আৰু মই ইয়াতে এডমিন এক্সেছ কৰিব পাৰোঁ। এতিয়া
গতিকে আজিলৈ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিলে লাইক কৰিব নাপাহৰিব, কমেণ্টত জনাব। যদি কিবা অসুবিধা পাইছে মই ডেফিনেটলি হেল্প কৰিম। আৰু লগতে মোৰ ভিডিঅ'বিলাক চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব এজ মাছ এজ ইউ কেন। আৰু ভিডিঅ' চেনেলটো চাবস্ক্ৰাইব কৰিব নাপাহৰিব। কাষত থকা বেল আইকনটো টিপি দিব যাতে আহিবলগীয়া যোনবোৰ ভিডিঅ'টো তাৰ নটিফিকেশ্যন আপোনালোকে সঠিকভাৱে সঠিক সময়ত পাইছে। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।